নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়াৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিৰ্বাচনী বিধি উলংঘাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিৰুদ্ধে। অমিত শ্বাহৰ বিৰুদ্ধে এবাৰ গোচৰ ৰুজু কৰা হৈছে। নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ উত্থাপন কৰি এবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। গৃহমন্ত্ৰী অমিত শ্বাহৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ অভিযোগৰ পাছতে এইবাৰ গোচৰ ৰুজু কৰা হৈছে। নিৰ্বাচনী প্ৰচাৰ কাৰ্যত শিশুক ব্যৱহাৰৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। তেলেংগানাৰ কংগ্ৰেছ উপ-সভাপতিয়ে তৰিছিল গোচৰ। উপ-সভাপতি নিৰঞ্জন ৰেড্ডীয়ে 1 মেত দাখিল কৰিছিল অভিযোগ দাখিল কৰাৰ পাছতেই হায়দৰাবাদত অমিত শ্বাহৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। গৃহমন্ত্ৰী অমিত শ্বাহৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পিছতে অমিত শ্বাহৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। পৰৱৰ্তী খবৰটো হৈছে চৌদিশৰ পৰা বিপদৰ সন্মুখীন হৈছে ইজৰাইল। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত যি যুদ্ধ, সেই যুদ্ধৰ এটা নতুন আপডেট। কিন্তু চৌদিশৰ পৰা বিপদৰ সন্মুখীন হৈছে ইজৰাইল। চৌদিশৰ পৰা এইবাৰ ইজৰাইল বিপদৰ সন্মুখীন হৈছে। প্ৰায়বোৰ দেশেই ইজৰাইলক দিছে সকিয়নি। স্বাধীন পেলেষ্টাইনৰ পক্ষত থিয় দিছে এইবাৰ ভাৰতেও ৰাষ্ট্ৰসংঘত বিচাৰিছে স্বাধীন পেলেষ্টাইন। তুৰ্কীয়ে ব্যৱসায়িক কাৰ্যকলাপ নিষিদ্ধ কৰিছে ইজৰাইলত। আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ শিক্ষাৰ্থীয়ে ফ্ৰী পেলেষ্টাইনৰ দাবীত সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ আৰু চৌদিশৰ পৰা বিপদৰ সন্মুখীন হৈছে এতিয়া ইজৰাইল। আন এটা খবৰ হৈছে 3 দিন ধৰি 46খন ৰেলৰ চলাচল বাতিল কৰা হৈছে। এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ। 3 দিন ধৰি 46খন ৰেলৰ চলাচল বাতিল। প্ৰতিদিনে প্ৰায় 200খন ৰেল চলাচলত সমস্যাৰ সৃষ্টি হৈছে। 100টাকৈ পথ সলনি কৰি দিয়া হৈছে ৰেল চলাচলৰ। ৰেল ষ্টেচনতে 3 দিন ধৰি অপেক্ষা কৰিছে যাত্ৰীয়ে। কৃষক আন্দোলনৰ হুংকাৰৰ পাছতেই বাতিল কৰা হৈছে ৰেল চলাচল। পঞ্জাৱৰ পৰা দিল্লী অভিমুখী 46খন ৰেল এবাৰ অচল হৈ পৰিছে। কৃষকৰ ৰেল আন্দোলনৰ বাবে হাহাকাৰ অৱস্থাৰ সূচনা হৈছে। দীৰ্ঘদিন ধৰি কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে ধৰ্ণাত বহিছে কৃষকসকল। আন এক খবৰ, এবাৰ ভয়ংকৰ বান পৰিস্থিতিয়ে দেখা দিছে ব্ৰাজিলত। ব্ৰাজিলৰ অৱস্থা অতিকৈ শোচনীয় হৈ পৰিছে। ভয়াৱহ বানৰ কবলত পৰিছে এতিয়া ব্ৰাজিল। বানৰ ফলত 37,000 লোক গৃহহাৰা হৈ পৰিছে। এক ভয়ংকৰ পৰিস্থিতিৰ সূচনা হৈছে এইবাৰ। চৌদিশে কেৱল বান আৰু বান। যিফালে চাই পঠিয়াই সেইফালে ব্ৰাজিলত কেৱল পানী আৰু পানী। ৰিঅ' গ্ৰেণ্ডিত বানৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে। এই পৰ্যন্ত 37 লোকৰ মৃত্যু হৈছে। 74 গৰাকী লোকৰ বৰ্তমানৰ কোনো সন্ধান নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে। উদ্ধাৰৰ বাবে বৃহৎ অভিযান চলাই আছে প্ৰশাসনে। নদীবান ভঙাৰ ফলত তীব্ৰ গতিত নামি আহিছে পাহাৰৰ পানী। সমগ্ৰ ৰাজ্যখনত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বানৰ ফলত। বন্ধ কৰি দিয়া হৈছে শিক্ষানুষ্ঠান, লগতে কাৰ্যালয়। কেৱল এয়াই নহয়, ৰাজ্যখনত বতৰ বিজ্ঞান কেন্দ্ৰই নিৰীক্ষণ কৰি আছে সকলো দিশ। আৰু ব্ৰাজিলৰ অৱস্থা অতিকৈ শোচনীয় হৈ পৰিছে। যিফালে চাই পঠিয়াই সেইফালে কেৱল বান আৰু বান। দিশহাৰা হৈ পৰিছে জনতা। এতিয়া ৰাস্তা ঘাট ইতিমধ্যে প্লাবিত হৈ পৰিছে। পৰৱৰ্তী খবৰটো হৈছে CBSEৰ 10ম আৰু দ্বাদশ পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব। ইতিমধ্যে কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ড বা CBSEয়ে 10ম আৰু দ্বাদশ শ্ৰেণীৰ ফলাফলক লৈ এক ডাঙৰ ঘোষণা কৰিছে। কেন্দ্ৰীয় বোৰ্ডে 3 মে অৰ্থাৎ শুক্ৰবাৰে এই সন্দৰ্ভত এক অধিসূচনা জাৰি কৰিছে। চলিত মাহৰ 20 তাৰিখৰ পিছত ফলাফল প্ৰকাশ পাব বুলি ইতিমধ্যে CBSEয়ে এই সন্দৰ্ভত চূড়ান্ত তাৰিখ জানিবলৈ দিছে। আন এক খবৰ, পাকিস্তানত ভয়ংকৰভাৱে বৃদ্ধি পাইছে বস্তুৰ মূল্য। 1 কেজি আটাৰ দাম 800 টকা। ভাৰতীয় মূল্যত ইয়াৰ পৰিমাণ 238 টকা। এক ভয়ংকৰ হাৰত বৃদ্ধি পাইছে পাকিস্তানত বস্তুৰ মূল্য।
1 কেজি আটাৰ দাম হৈছে গৈ 800 টকা। ভাৰতীয় মূল্যত ইয়াৰ পৰিমাণ হৈছে 238 টকা। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰযুক্তিয়ে মাতিছে এইবাৰ বিপদ। বছৰটোৰ প্ৰথম 4 মাহৰ বিশ্বজুৰি চাকৰি হেৰুৱাইছে 80,000 IT কৰ্মচাৰীয়ে। তথ্য আৰু প্ৰযুক্তিৰ খণ্ডত দ্ৰুতগতিত হ্ৰাস পাইছে চাকৰিৰ সংখ্যা। শেহতীয়া তথ্য অনুসৰি 2024 চনৰ প্ৰথম 4 মাহত বিশ্বজুৰি 80,000তকৈ অধিক IT কৰ্মীক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। 2024 চনৰ জানুৱাৰীৰ পৰা 3 মেলৈকে বিশ্বৰ 281টা IT কোম্পানীৰ 80,628 জন কৰ্মচাৰী চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। ইয়াৰ পূৰ্বে 2022 আৰু 2023 চনত বিশ্বৰ বিভিন্ন IT কোম্পানীৰ পৰা 4,25,000 কৰ্মচাৰীক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছিল। 2022 চনৰ তুলনাত 2023 চনত প্ৰায় 59% অধিক কৰ্মচাৰী চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছিল। শেহতীয়াকৈ আমেৰিকাৰ IT কোম্পানী স্প্ৰিংলাৰৰ পৰা 116 জন কৰ্মচাৰীক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। লগতে এই সপ্তাহতে ফিটনেছ কনচালটেন্সি পেলটনে নিজৰ 15% কৰ্মচাৰীক বৰ্খাস্ত কৰাৰ কথা ঘোষণা কৰিছে। ফলত এই সপ্তাহত প্ৰায় 400 শ্ৰমিকে চাকৰি হেৰুৱাব লগা হৈছে। আন এটা ব্ৰেকিং নিউজ হৈছে অখিল গগৈলৈ নিৰ্বাচন আয়োগৰ কানুন দৰ্শন জাননী জাৰি কৰা হৈছে। বদৌদিন আজমলৰ সন্দৰ্ভত কৰা মন্তব্যক লৈ ইউডিএফৰ সাধাৰণ সম্পাদক ছিদ্দিক আলী ঠাকুৰীয়াৰ অভিযোগৰ ভিত্তিত 48 ঘণ্টাৰ ভিতৰত উত্তৰ বিচাৰিলে নিৰ্বাচন আয়োগে। যোৱা বৃহস্পতিবাৰে অখিল গগৈৰ বিৰুদ্ধে নিৰ্বাচন আয়োগত গোচৰ তৰিছিল ইউডিএফৰ সাধাৰণ সম্পাদকগৰাকীয়ে। ইউডিএফে দাখিল কৰা অভিযোগ অনুসৰি ভিত্তিহীন কিছু কথাৰে মানুহক বিপথে পৰিচালিত কৰা মন্তব্য প্ৰকাশ কৰিছে অখিল গগৈয়ে। অখিল গগৈৰ তেনে কাৰ্যই জনগৰাকী ব্যক্তিৰ সামাজিক প্ৰতিচ্ছবি বিনষ্ট কৰা বুলি ইউডিএফে অভিযোগ উত্থাপন কৰিছে। উল্লেখ কৰা প্ৰয়োজন যে বিগত কেইটামান দিন ধৰি অখিল গগৈয়ে ধুবুৰীত জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে। লোকসভা সমষ্টিটোত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ ভিন্ন প্ৰান্তত বিশাল জনসভা সম্বোধন কৰিছে শিৱসাগৰৰ বিধায়কগৰাকীয়ে। পৰৱৰ্তী খবৰটো হৈছে কামৰূপ মহানগৰ জিলাত ড্ৰাই ডে ঘোষণা কৰা হৈছে। জনাই আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। কামৰূপ মহানগৰ জিলাত ড্ৰাই ডে ঘোষণা কৰা হৈছে। কামৰূপ মহানগৰ জিলাত 3 দিন বন্ধ থাকিব খুৰাৰ বিপণী। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ড্ৰাই ডে ঘোষণা কৰিছে জিলা প্ৰশাসনে। দেওবাৰৰ পৰা 7 মে বিয়লি 5 বজালৈ বন্ধ থাকিব খুৰাৰ বিপণীসমূহ। শনিবাৰে এক নিৰ্দেশনা যোগে এই কথা প্ৰকাশ কৰিছে জিলা প্ৰশাসনে।